আমাৰ আজি প্ৰথম হাতৰ কি খানা দেখিবলৈ পাওঁ কিন্তু খাব নেপাওঁ উত্তৰটো যদি আপুনি জানে তেন্তে সোনকালে আমাক কমেন্ট বক্সত কমেন্ট কৰি জনাব আপোনালোকৰ সময় আৰম্ভ হৈছে ফ্ৰেণ্ডছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল কল কাৰখানা হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ মই পাহি আৰু আপোনালোকে চাই আছে অসমীয়া ইউটিউব চেনেল জ্ঞানানগৰ সবৰ প্ৰথমত মই আপোনালোকক আমাৰ এই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে তো ফ্ৰেণ্ডছ আজি মই আপোনালোকলৈ আকৌ কেইটামান নতুন নতুন মজা তথা ইণ্টাৰেষ্টিং হাতৰ লৈ আহিছোঁ আশা কৰিছোঁ আপোনালোকে হাতৰকেইটা মৰমেৰে আঁকোৱালি ল'ব তোমালোক বেছি দেৰি নকৰাকৈ চাই লওঁ আমাৰ আজিৰ হাতৰকেইটা দ্বিতীয় হাতৰ কোন ফলৰ বীজ নাই আকৌ এবাৰ কৈছো কোন ফলৰ বীজ নাই ফ্ৰেণ্ডছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল নাৰিকল আমাৰ আজি তৃতীয় হাতৰ পাত আছে ডাল নাই কথা আছে কিন্তু মাত নাই ফ্ৰেণ্ডছ আপোনালোকৰ পৰা যদি কোনোবাই ইয়াৰ উত্তৰটো জানে তেন্তে সোনকালে আমাক কমেণ্ট বক্সত গৈ এটা কমেণ্ট কৰি জনাব ফ্ৰেণ্ডছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল কিতাপ আমাৰ আজি চতুৰ্থ হাতৰ এনেকুৱানো কি যিটো বেছি হ'লে আৰু কেতিয়াও নকমে ফ্ৰেণ্ডছ আপোনালোকৰ সময় আৰম্ভ হৈছে ফ্ৰেণ্ডছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বয়স কিয়নো বয়স যেতিয়া বৃদ্ধি হৈ যায় ইয়াক আৰু কেতিয়াও আমি কমাব নোৱাৰোঁ আমাৰ আজি পঞ্চম হাতৰ কোন বেংকত পইচা নাথাকে ফ্ৰেণ্ডছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ব্লাড বেংকত আমাৰ আজি ষষ্ঠম হাতৰ পূৰ্বপুৰুষসকলে কৈছিল আমিও কওঁ মামা বুলি মাতো তেওঁনো কোন ফ্ৰেণ্ডছ আপোনালোকৰ সময় আৰম্ভ হৈছে ফ্ৰেণ্ডছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চন্দ্ৰ আমাৰ আজি শেষৰ তথা অন্তিম হাতৰটো হ'ল এৰ মাক বি কিন্তু কিয় বি এৰ পুতেক নহয় ক'ব পাৰিবনে কোনোবাই ফ্ৰেণ্ডছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল এ বিৰ জীয়েকহে হ'ব তো ফ্ৰেণ্ডছ আজিলৈ ইমানখিনিয়ে আছিল যদি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যনটো অন কৰি ৰাখিব যাতে মই যেতিয়াও ভিডিঅ'বোৰ দিওঁ আপুনি সবৰ প্ৰথমত চাব পাৰে ধন্যবাদ ফ্ৰেণ্ডছ জয় আই জয় অসম